মনম মেথছ ক্লাছলৈ সকলোকে স্বাগতম জনাইছোঁ আজি আমি সাধাৰণ বিজ্ঞান বিষয়ৰ যিটো অধ্যায় এক ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ তাৰ ওপৰত আমি আজি অধ্যয়ন কৰিম পোনপ্ৰথমে আমি জানিব লাগিব যে ৰাসায়নিক বিক্ৰিয়ানো কি বস্তু যে ৰাসায়নিক বিক্ৰিয়া হৈছে যেতিয়া আমি দুটা বা ততোধিক পদাৰ্থৰ মাজত বিক্ৰিয়া ঘটে বা এটা পদাৰ্থ বিযোজিত হৈ পেলাই নতুন দুটা পদাৰ্থ উৎপন্ন হয় তাক আমি কি বুলি কওঁ ৰাসায়নিক বিক্ৰিয়া বুলি কওঁ যদি মই কওঁ যে মই মেগনেছিয়াম আৰু অক্সিজেনৰ মাজত যদি মোৰ বিক্ৰিয়া ঘৰে তেতিয়াহ'লে মোৰ কি উৎপন্ন হ'ব পাৰে মেগনেছিয়াম অক্সাইড সেইটো হৈছে মোৰ ভাবোঁ এটা ৰাসায়নিক বিক্ৰিয়া এতিয়া ৰাসায়নিক বিক্ৰিয়াটোক মই যেতিয়া উপস্থাপন কৰিম তাক মই কি বুলি ক'ম যে ৰাসায়নিক সমীকৰণ বুলি ক'ম ৰাসায়নিক সমীকৰণ আমি ধৰি ল'লোঁ যে মেগনেছিয়ামে অক্সিজেনৰ লগত বিক্ৰিয়া কৰিলে মেগনেছিয়াম অক্সাইড উৎপন্ন কৰে এতিয়া মই চাওক ৰাসায়নিক সমীকৰণত মই কি কৰিম যে মোৰ মেগনেছিয়ামে অক্সিজেনৰ লগত যদি বিক্ৰিয়া কৰে এই দুইটো মই এটা কাৰণে দিছোঁ যে অক্সিজেন আছে গেছ যে মেগনেছিয়ামে যদি অক্সিজেনৰ লগত বিক্ৰিয়া কৰে তেতিয়াহ'লে মোৰ কি উৎপন্ন হ'ব মেগনেছিয়াম অক্সাইড উৎপন্ন হয় আৰু এটা ৰাসায়নিক বিক্ৰিয়া আমি কি কৰিম কাচিন দি পেলাই উপস্থাপন কৰিম আমাৰ বাওঁ হাতে যিটো থাকে এটাক আমি ক'ম বিক্ৰিয়ক বুলি কওঁ ইয়াক আমি কওঁ বিকিয়ক আৰু মেগনেছিয়াম অক্সাইড যিটো উৎপন্ন হয় সেইটোক আমি ক'ম বিক্ৰিয়াজাত পদাৰ্থ বিক্ৰিয়াজাত পদাৰ্থ এতিয়া চোৱা তাৰপিছত আহিব আমি কি কৰিব লাগিব আমি পৰমাণু সংখ্যাকেইটা চাম যে এই সমান আছেনে নাই দুই চাইড এতিয়া চোৱা এইফালে অক্সিজেন এটা আছে এইফালে দুটা আছে অৰ্থাৎ কি মোৰ ভাগ বিকিয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থ সমান নাইকিয়া যেতিয়া এটা ৰাসায়নিক বিক্ৰিয়াত বিকিয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থৰ পৰমাণু সংখ্যা সমান নাথাকে তেতিয়াহ'লে তাক মই কি বুলি কওঁ জকা সমীকৰণ অৰ্থাৎ মোৰ এইটো হৈছে মোৰ ভাগৰ কি হৈছে জকা সমীকৰণ ইয়াক মই কি বুলি ক'ব পাৰোঁ যে জকা ইয়াক মই ক'ম যে জকা ৰাসায়নিক সমীকৰণ এইটোক মই ক'ম যে জকা ৰাসায়নিক সমীকৰ এইটো হৈছে মোৰ ভাগৰ জকা ৰাসায়নিক সমীকৰ এতিয়া চোৱা যদি মই ইয়াক কি কৰিম চোৱা আচলতে যে মেগনেছিয়াম আৰু অক্সিজেনৰ লগত লগ লাগিলে মই কি পাইছিলোঁ মেগনেছিয়াম অক্সাইড এতিয়া মই কি কৰিম যেতিয়া মই বিক্ৰিয় আৰু বিক্ৰিয়াজাত পদাৰ্থক সমান কৰিম তেতিয়া মই তাক কি বুলি ক'ম সন্তুলিত ৰাসায়নিক সন্মুখীন এতিয়া চোৱা অক্সিজেন এটা আছে এইফালে দুটা আছে গতিকে ইয়াত দুটা হ'বলৈ হ'লে কি কৰিব লাগিব মই ইয়াত দুই এটা দিব লাগিব অক্সিজেন মোৰ দুটা হৈ গ'ল অক্সিজেন দুটা হ'ল কিন্তু মেগনেছিয়াম কি হ'ল মোৰ বাঢ়ি গ'ল এইফালে দুটা মেগনেছিয়াম আছে এইফালে এটা আছে গতিকে এইফালেও মোৰ দুটা মেগনেছিয়াম হ'বলৈ হ'লে মই কি কৰিব লাগিব ইয়াত মই দুই এটা দিব লাগিব এতিয়া চোৱা টু মেগনেছিয়াম অক্সাইড বিকিয়ক আৰু ইফালে বিক্ৰিয়াজাত পদাৰ্থৰ পৰমাণু সংখ্যা যদি সমান থাকে তেতিয়াহ'লে ইয়াক মই কি বুলি ক'ম যে সন্তুলিত ৰাসায়নিক সমীকৰণ অৰ্থাৎ যিবোৰ ৰাসায়নিক বিক্ৰিয়াত যিবোৰ ৰাসায়নিক বিক্ৰিয়াত বিকিয়ক আৰু বিক্ৰিয়াজাতৰ পদাৰ্থৰ পৰমাণুৰ সংখ্যা সমান থাকে তাক আমি কি বুলি কওঁ সন্তুলিত ৰাসায়নিক সমীকৰণ বুলি সন্তুলিত ৰাসায়নিক সমীকৰণ বুলি আমি ক'ম তাৰ পাছত আমি চাম যে আমি যেতিয়া আমি এটা ৰাসায়নিক বিক্ৰিয়া লিখিম তাক আমি কিদৰে উপস্থাপন কৰিম এতিয়া চোৱা তাৰ আগতে তোমালোকে পৰমাণু সংখ্যানো কি তাৰ বিষয়ে জানিব লাগিব আৰু কোনটো মৌলৈ আমাক কেইটা আয়ন এৰি দিয়ে আমি তাক জানিব লাগিব তোমালোকে হয়তো জানা যে ধনাত্মক কাৰণ আৰু ঋণাত্মক কাৰণ দুটা থাকে আমি এই পাঠটো জানিবৰ কাৰণে আমি কেইটামান আয়নৰ বিষয়ে আমি জানিব লাগিব আমি পোনপ্ৰথমে চাওঁ হাইড্ৰজেনৰ বিষয়ে যে হাইড্ৰ'জেনে আমাক কি কৰিব হাইড্ৰজেনে আমাক এটা আয়ন এৰি দিব ঠিক সেইদৰে তোমালোকৰ আগত লাগিব ক্লৰিন ক্ল'ৰিনে কি কৰিব ক্ল'ৰিনে এটা আয়ন ল'ব আমি ইয়াক ঠিক সেইদৰে তোমালোকৰ আৰু আছে কিতাপত বেৰিয়ামৰ ওপৰত লাগিব বেৰিয়ামে তোমালোকক কি কৰিব দুটা আয়ন এৰি দিব ঠিক সেইদৰে তোমালোকে লাগিব এলুমিনিয়াম এলুমিনিয়ামে কি কৰিব তিনিটা আয়ন এৰি দিব ঠিক সেইদৰে তোমালোকৰ লাগিব ছালফাৰৰ ওপৰত ছালফাৰে কি কৰিব দুটা আয়ন ল'ব ঠিক সেইদৰে তোমালোকে জানিব লাগিব ছডিয়ামৰ বিষয়ে ছডিয়ামে এটা এৰি দিয়ে ঠিক সেইদৰে তোমালোকৰ হাইড্ৰ অক্সাইড আয়নে এটা লয় তেনেকৈ তোমালোকে কেলচিয়ামৰ বিষয়ে জানিব লাগিব কেলচিয়ামে আমাক দুটা এৰি দিব এৰি দিব অক্সিজেনে আমাক কি কৰে দুটা আয়ন লয় ঠিক সেইদৰে কাৰ্বনেতে লাগিব কাৰ্বন এটাই আমাক কি কৰে দুটা আয়ন লয় ঠিক সেইদৰে লেড লেডে কি কৰিব আমাক দুটা এৰি দিব নাইট্ৰেটে আমাক কি কৰিব এটা ল'ব এজি মানে হৈছে চিলভাৰ চিলভাৰে তোমালোকক কি কৰিব এটা আয়ন এৰি দিব ঠিক সেইদৰে ব্ৰমিণে এটা আয়ন ল'ব ব্ৰমিণক আমি ব্ৰমাইট বুলিও কওঁ ঠিক সেইদৰে আইৰনে কি কৰিব আইৰণত তোমাৰ দুটাও বা কেতিয়াবা ই তিনিটাও এৰি দিয়ে আমি চাম যে ই কেতিয়া দুটা এৰি আৰু কেতিয়া তিনিটা এৰিব পাৰে ঠিক সেইদৰে তোমালোকে কপাৰৰ বিষয়ে জানিব লাগিব কপাৰে দুটা এৰি দিয়ে ঠিক সেইদৰে জিংকে জানিব লাগিব যে জিংকে তোমালোকক কি কৰিব দুটা আয়ন এৰি দিব ঠিক সেইটো তোমালোকে জানিব লাগিব পটাছিয়ামৰ ওপৰত পটাছিয়ামে কি কৰিব এটা আয়ন এৰি দিব ছালফাইডে তোমালোকক কি কৰে দুটা আয়ন লয় আৰু আয়'ডাইড আয়োডাইডে কি কৰিব এটা আয়ন লৈ ল'ব তোমালোকে ৰাসায়নিক বিজ্ঞানে যেতিয়া লিখিম তেতিয়া তোমালোকে এইকেইটা মনত ৰাখিব লাগিব যে হাইড্ৰজেনে এটা আয়ন এৰি দিয়ে ক্লৰিনে এটা আয়ন লয় বিৰিয়ামে দুটা এৰি দিয়ে এলুমিনিয়ামে তিনিটা এৰি দিয়ে ছালফাৰে দুটা লয় ছ'ডিয়ামে এটা এৰি দিয়ে হাইড্ৰ অক্সাইডে এটা আয়ন লয় কেলচিয়ামে দুটা এৰি দিয়ে অক্সিজেনক দুটা লাগে কাৰ্বনেটে দুটা লয় লেডে দুটা এৰি দিয়ে নাইট্ৰেটে এটা লয় চিলভাৰে এটা এৰি দিয়ে ব্ৰমাইডে এটা আয়ন লয় আইৰনে দুটা এৰিব পাৰে কেতিয়াবা এই তিনিটাও এৰি দিব পাৰে কপাৰে দুটা এৰি দিয়ে ঠিক সেইদৰে জিংকেও দুটা আয়ৰণ এৰি দিয়ে পটেছিয়ামে এটা আয়ৰণ এৰি দিয়ে ছালফাৰে দুটা ছালফাইডে দুটা লয় আৰু আয়ডাইডেও এটা লয় এতিয়া চোৱা আমি কিছুমান ৰাসায়নিক সমীকৰণ আমি কেনেকৈ লিখিব পাৰোঁ তাক আমি চাম এতিয়া তোমালোকৰ কিতাপৰ যিটো প্ৰথম প্ৰশ্ন সেই প্ৰশ্নটো আছিলে তোমালোকৰ তলৰ ৰাসায়নিক বিক্ৰিয়াবোৰৰ বাবে সন্তুলিত ৰাসায়নিক সমীকৰণ লিখা এতিয়া আমি লিখিম যে হাইড্ৰজেন আৰু ক্ল'ৰিনে আমাক কি কৰে বুলি কৈছে হাইড্ৰজেন ক্ল'ৰাইড এতিয়া চোৱা হাইড্ৰজেনটো আমি কেনেকৈ জানো হাইড্ৰজেন হাইড্ৰজেনে হাইড্ৰজেন হৈছে গেছ গতিকে মই দুই লিখিম ক্ল'ৰিনো হৈছে গেছ দুই দিম হাইড্ৰজেন আৰু ক্লৰিনৰ মাজত বিক্ৰিয়া ঘটিলে মোৰ কি উৎপন্ন হয় হাইড্ৰজেন ক্ল'ৰাইড এতিয়া মই জানিম কেনেকৈ যে ইয়াৰ প্ৰমাণু সংখ্যা দুই নে তিনি এতিয়া তোমালোকে চোৱা হাইড্ৰজেনে কি কৰিব এটা আয়ন এৰি দিব আৰু ক্ল'ৰিনে কি কৰিব এটা আয়ন লৈ ল'ব অৰ্থাৎ হাইড্ৰজেনে এটা এৰি দিলে ক্ল'ৰিন এটা লৈ ল'লে অৰ্থাৎ মোৰ ভালক কি পাই গ'লোঁ মই হাইড্ৰজেন ক্ল'ৰাইড অৰ্থাৎ মোৰ ইয়াত হ'ব হাইড্ৰজেন ক্ল'ৰাইড এতিয়া চোৱা এইটো হৈছে জকা সমীকৰণ ইয়াক আমি সন্তুলিত কৰিব লাগিব এতিয়া চোৱা হাইড্ৰজেন দুটা আছে আৰু সোঁফালে আমাৰ কেইটা আছে এটা আছে গতিকে হাইড্ৰজেন সোঁফালে আৰু বাওঁফালে সমান হ'বলৈ মই কি কৰিব লাগিব ইয়াত দুই এটা দিব লাগিব এই দুইটো দিয়াৰ লগে লগে মোক ক্লৰিন দুটা হৈ গ'ল আৰু হাইড্ৰজেন দুটা হৈ গ'ল ক্লৰিন দুটা হৈ গ'ল অৰ্থাৎ মোৰ ৰা ৰাসায়নিক যিটো বিক্ৰিয়া সেই বিক্ৰিয়াটো মোৰ ভাগত কি হৈ গ'ল সন্তুলিত হৈ গ'ল তেনেকৈ দুই নম্বৰৰ দুইটো তোমালোকে চোৱা তোমালোকক কৈছে যেতিয়া বেৰিয়াম ক্লোৰাইডে এলুমিনিয়াম ছালফেটৰ লগত বিক্ৰিয়া কৰে তেতিয়াহ'লে বেৰিয়াম ছালফেট আৰু এলুমিনিয়াম ক্ল'ৰাইড উৎপন্ন হয় এতিয়া মই জানিম কেনেকৈ যে বেৰিয়াম ক্ল'ৰাইডটো মই লিখিম কেনেকৈ এতিয়া চোৱা বেৰিয়ামে কি কৰে বুলি কৈছিলোঁ মই এইটো বেৰিয়ামে দুটা এৰি দিয়ে আৰু ক্ল'ৰিনে এটা লয় এতিয়া চোৱা মই কোনটো দেখাই দিছোঁ বেৰিয়ামে দুটা এৰি দিব ক্লৰিনে কেইটা ল'ব এটা ল'ব ই দুটা দিব ই এটা ল'ব গতিকে ই দুটা ল'বলৈ কি কৰিব লাগিব চি এল টু হ'ব লাগিব অৰ্থাৎ ইয়াৰ সাংকেতিক চিহ্নটো হ'ব বেৰিয়াম ক্লৰেইডৰ বি এ চি এল টু কাৰণ বেৰিয়ামে দুটা এৰি দিব ক্লৰিনৰ এটাই এটা ল'ব গতিকে মোৰ দুটা ল'বলৈ কেইটা ল'ব ক্ল'ৰিন দুটা ঠিক সেইদৰে তোমালোকে এলুমিনিয়াম ছালফেটটো চোৱা এলুমিনিয়ামে কি কৰি দিয়ে তিনিটা এৰি দিব আৰু ছালফেটে কি কৰিব দুটা ল'ব এতিয়া ই তিনিটা দিব কিন্তু ই কেইটা ল'ব দুটা ল'ব গতিকে দুইটা সমান নহয় গতিকে মই কেনেকৈ সমান কৰিম এতিয়া চোৱা তিনি আৰু দুই মই যদি লখা গোলাও মই ছয় পাম গতিকে তিনিৰ লগত কিমান পোন কৰিলে মই ছয় পাওঁ দুই অৰ্থাৎ এলুমিনিয়াম মোক কেইটা হ'ব লাগিব দুটা হ'ব লাগিব আৰু ছালফেট মোক কেইটা হ'ব লাগিব তিনিটা হ'ব লাগিব ঠিক সেইদৰে সিফালে চোৱা বেৰিয়াম ছালফেট বেৰিয়ামে কি কৰিব দুটা এৰি দিব ছালফে দুটা লৈ ল'ব অৰ্থাৎ বি এ বি এছ অ' ফ'ৰ এইটো হৈ যাব মোৰ ভাগৰ বেৰিয়াম ছালফেট তাৰ পাছত তোমালোকে চোৱা তোমালোকৰ পাছতো দিছে এলুমিনিয়াম ক্ল'ৰাইড এতিয়া চোৱা এলুমিনিয়ামে তিনিটা এৰি দিব আৰু ক্লৰিনে কেইটা ল'ব এটা গতিকে ই তিনিটা ল'বলৈ হ'লে কেইটা ল'ব ক্লৰিন তিনিটা হ'ব লাগিব অৰ্থাৎ এ এল চি এল থ্ৰী এলুমিনিয়ামে তিনিটা এৰি দিব আৰু ক্লৰিনত তিনিটা অনুে তিনিটা লৈ ল'ব ইয়াক যদি মই এতিয়া ৰাসায়নিক বিকাশ হিচাপে লিখিম এতিয়া চোৱা বি এ চি এল টু অৰ্থাৎ বেৰিয়াম ক্ল'ৰাইডে এলুমিনিয়াম ছালফেটৰ লগত এলুমিনিয়াম ছালফেটৰ লগত যেতিয়া বিক্ৰিয়া কৰিব তেতিয়া কি উৎপন্ন হ'ব মোৰ ভাগৰ বেৰিয়াম ছালফেট আৰু এলুমিনিয়াম ক্লোৰাইড উৎপন্ন হ'ব এতিয়া চোৱা এইফালে বেৰিয়াম এটা আছে এইফালেও এটা আছে ক্লৰিন ইয়াত দুটা আছে ক্লৰিন এইফালে তিনিটা আছে এইফালে ছালফাৰ এটা আছে এইফালে তিনিটা আছে গতিকে এতিয়া চাম আমি ইয়াক সমান কৰিম কেনেকৈ গতিকে আমি সমান কৰিবলৈ হ'লে চোৱা প্ৰথমতে আমি চাম মিলাব পাৰিম কেনেকৈ ইয়াক এতিয়া চোৱা দুই আছে ইয়াত তিনিটা আছে গতিকে মই ইয়াক মিলাম কেনেকৈ দুই দি পেলাই এতিয়া চোৱা দুই দিয়াৰ লগে লগে মোৰ এলুমিনিয়াম দুটা হৈ গ'ল ইয়াতো এলুমিনিয়াম দুটা হৈ গ'ল ইয়াতো মোৰ এলুমিনিয়াম দুটা হৈ গ'ল ক্লৰিন কেইটা হ'ব ছটা কিন্তু মোক ক্লৰিন এফালে কেইটা আছে দুটা গতিকে ছটা হ'বলৈ মই কি কৰিব লাগিব ইয়াত তিনি এটা দিব লাগিব এতিয়া চোৱা বেৰিয়াম তিনিটা হৈ গ'ল ইয়াত মোৰ ভাগৰ বেৰিয়াম কেইটা আছে এটা আছে গতিকে মই ইয়াত তিনি দিলে বেৰিয়াম তিনিটা হৈ গ'ল ইয়াত চোৱা ছালফাৰ তিনিটা আছে ঠিক সেইদৰে ইয়াতো ছালফাৰ তিনিটা তিনিটা হৈ গৈছে তাৰপিছত তাৰপিছতো তোমালোকক কৈছে যে যেতিয়া ছদিয়ামে পানীৰ লগত বিক্ৰিয়া কৰে তেতিয়াহ'লে মোৰ ছ'ডিয়াম হাইড্ৰ অক্সাইড আৰু হাইড্ৰজেন উৎপন্ন হয় এতিয়া চোৱা ছ'ডিয়াম তিনি নম্বৰটোত তোমালোকক কৈছে যে ছ'ডিয়ামে পানীৰ লগত যেতিয়া উৎ বিক্ৰিয়া কৰে তেতিয়াহ'লে মোৰ কি উৎপন্ন হয় বুলি কৈছে ছডিয়াম হাইড্ৰ অক্সাইড আৰু হাইড্ৰ'জেন উৎপন্ন হয় ইয়াত চোৱা হাইড্ৰ'জেন দুটা আছে এইফালে মোৰ এটা আৰু ইয়াত দুটা তিনিটা আছে গতিকে মই চাৰিটা কৰিব লাগিব ইয়াত মই দুই দি দিলোঁ দুই দিয়াৰ লগে লগে মোৰ ভাবোঁ হাইড্ৰজেন দুটা ইয়াত দুটা চাৰিটা এইফালে দুটা আছে ইয়াত দুই দিলোঁ হাইড্ৰজেন চাৰিটা হৈ গ'ল অক্সিজেন দুটা এইফালে দুটা আৰু মোৰ ছ'ডিয়ামকেইটা হৈ গ'ল ইয়াত দুটা হৈ গ'ল গতিকে মই ছ'ডিয়াম দুটা কৰিবলৈ হ'লে ইয়াত দুই এটা দি দিলোঁ গতিকে মোৰ কি হৈ যাব ছ'ডিয়াম দুটা হৈ যাব ঠিক সেইদৰে তিনি নম্বৰকেইটা তোমালোকে চোৱা তিনি নম্বৰকেইটাত তোমালোকক কৈছে যে বেৰিয়াম ক্ল'ৰাইড আৰু ছ'ডিয়াম ছালফেটৰ জলীয় দ্ৰব্যৰ মাজত বিক্ৰিয়া ঘটি অদ্ৰব্য বেৰিয়াম ছালফেট আৰু ছ'ডিয়াম ক্লোৰাইড দ্ৰব্য প্ৰস্তুত হয় গতিকে বেৰিয়াম ক্ল'ৰাইডটো মই কেনেকৈ লিখিব পাৰিম বেৰিয়ামে দুটা এৰি দিব ক্লইনেনে মোক কেইটা লৈ ল'ব এটা ল'ব গতিকে মোৰ দুটা ল'বলৈ হ'লে মোৰ বেৰিয়াম কেইটা লাগিব এটা লাগিব আৰু ক্লইন দুটা লাগিব অৰ্থাৎ বেৰিয়াম ক্ল'ৰাইড বেৰিয়াম ক্ল'ৰাইডে ছ'ডিয়াম ছালফেটৰ লগত বিক্ৰিয়া কৰিলে মোক কি উৎপন্ন হয় বুলি কৈছে বেৰিয়াম ছালফেট আৰু ছ'ডিয়াম ক্ল'ৰাইড এতিয়া চোৱা বেৰিয়াম এটা আছে বেৰিয়াম এটা আছে ক্লৰিন দুটা আছে ক্লৰিন এইফালে এটা আছে ছালফাই এটা ছালফাই আছে গতিকে মোৰ ছ'ডিয়াম এটা আছে এইফালে এইফালে মোৰ ছ'ডিয়াম দুটা আছে গতিকে ছ'ডিয়াম দুটা কৰিবলৈ মই ইয়াত দুই এটা দিব লাগিব ছ'ডিয়াম দুটা হৈ গ'ল ক্লৰিন দুটা হৈ গ'ল এইফালে চোৱা তোমালোকে ক্লোৰিনিয়া দুটা আছে অৰ্থাৎ আমি যেতিয়া এটা ৰাসায়নিক বিক্ৰা লিখিম তেতিয়া তাক আমি কি ৰূপত প্ৰকাশ কৰোঁ প্ৰথমতে জকা সমীকৰণ আৰু যেতিয়া আমি পৰমাণু সংখ্যা বঢ়াই দিওঁ তেতিয়াহ'লে কি হৈ যায় আমাৰ বিক্ৰিয় আৰু বিক্ৰিয়াজাত পদাৰ্থ কাৰচিনডালৰ দুইফালে সমান হৈ যায় আৰু তাক আমি কি বুলি কওঁ সন্তুলিত সমীকৰণ বুলি ক'ম ঠিক সেইদৰে তিনি নম্বৰৰ তোমালোকে দুইটো চোৱা তিনি নম্বৰৰ দুইটোত কৈছে তোমালোকৰ ছ'ডিয়াম হাইড্ৰ অক্সাইড ছ'ডিয়াম হাইড্ৰ অক্সাইডে হাইড্ৰ'ক্লৰিক এচিডৰ লগত যদি বিক্ৰিয়া কৰে তেতিয়াহ'লে মোক কি পাম বুলি কৈছে ছ'ডিয়াম ক্ল'ৰাইড আৰু ছ'ডিয়াম ক্ল'ৰাইড আৰু কি পাওঁ বুলি কৈছে পানী পাওঁ বুলি কৈছে এতিয়া ইয়াত চোৱা ছ'ডিয়াম এটা আছে ছ'ডিয়াম এটা আছে ক্লৰিন এটা আছে ক্লৰিন এটা আছে অ' এইচ এটা আছে অ' এটা আছে হাইড্ৰজেন দুটা আছে হাইড্ৰজেন অৰ্থাৎ মই ভাবোঁ এই বিক্ৰিয়াটো কি হৈ আছে সমান হৈ আছে তাৰপিছত আমি জানিব লাগিব ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ যে ৰাসায়নিক বিক্ৰিয়ানো আমাৰ কেইপ্ৰকাৰৰ আছে তাৰ বিষয়ে আমি জানিব লাগিব যে ৰাসায়নিক বিক্ৰিয়াৰ আমাৰ কেই প্ৰকাৰৰ হয় চাৰি প্ৰকাৰৰ আছে ৰাসায়নিক বিক্ৰিয়া আমাৰ কেই প্ৰকাৰৰ আছে চাৰি প্ৰকাৰো আছে প্ৰথমতো আমাৰ হৈছে সংযো সংযোজন বিক্ৰিয়া যে সংযোজন বিক্ৰিয়া এতিয়া চোৱা সংযোজন বিক্ৰিয়াত আমাৰ কি হব সংযোজন বিক্ৰিয়াত আমাৰ কি হয় দুটা বা ততোধিক পদাৰ্থ লগ হৈ পেলাই এটা নতুন পদাৰ্থ উৎপন্ন হয় সংযোজন বিক্ৰিয়াত কি হব দুই বা ততোধিক পদাৰ্থ লগ হ'ব এতিয়া চোৱা এইটো এটা পদাৰ্থ এইটো এটা পদাৰ্থ কি উৎপন্ন হয় বুলি কৈছে দুটা মিলি পেলাই এটা হয় এতিয়া চোৱা এইটো যে হাইড্ৰজেন আৰু ক্লৰিনৰ মাজত যদি মই বিক্ৰিয়া ঘটনা মোৰ কি উৎপন্ন হ'ব হাইড্ৰজেন ক্লোৰাইড তে চোৱা হাইড্ৰজেন দুটা ক্ল' দুটা এইফালে এটা আছে গধ্যত কি দিব লাগিব দুই দিব লাগিব তাৰপিছত তোমালোকে পাবা বিজুজন বিক্ৰিয়া বিজুজন বিক্ৰিয়া হৈছে সংযোজন বিক্ৰিয়াৰ বিপৰীতে চোৱা বিজুজন বিক্ৰিয়াত কি হ'ব ইয়াত যেনেকৈ তোমালোকৰ দুটা পদাৰ্থ মিলি এটা হৈছিল ঠিক সেইদৰে বিজুজন বিক্ৰিয়াত কি হ'ব এটাৰ পৰা আমাৰ দুটা পদাৰ্থ উৎপন্ন হ'ব ছাপ'জ মই যদি কেলচিয়াম কাৰ্বনেট লওঁ কেলচিয়া কাৰ্বনেটৰ যদি মই বিজুজন ঘটাওঁ তেতিয়াহ'লে মই কি পাম যে কেলচিয়াম অক্সাইড পাম আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ব এইটো হৈছে তোমালোকৰ বিযোজন বিক্ৰিয়া বিযোজন বিক্ৰিয়াৰ পাছত আমাক তিনি নম্বৰত আমি পাম অপসৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া এতিয়া চোৱা অপসৰণ বিক্ৰিয়াত কি হ'ব অপসৰণ বিক্ৰিয়াত অপসৰণ বিক্ৰিয়াত কি হয় এটা মৌলই আন এটা মৌলক তাৰ যোগৰ পৰা কি কৰিব অপসাৰিত কৰিব অৰ্থাৎ যদি মই এটা বিক্ৰিয়া লিখিছোঁ চোৱা ইয়াত যে জিংকে যদি কপাৰ ছালফেটৰ লগত বিক্ৰিয়া কৰে তেতিয়াহ'লে মই কি পাম জিংক ছালফেট আৰু মোৰ কপাৰ উৎপন্ন হ'ব এতিয়া চোৱা জিংক কপাৰতকৈ কি হৈছে অধিক শক্তিশালী জিংক হৈছে কপাৰতকৈ কি অধিক শক্তি শক্তিশালী শক্তিশালী সেইকাৰণে কি কৈছে জিংকে কপাৰক অপসাৰিত কৰিছে আৰু ছালফেটৰ লগত লগ লাগি পেলাই জিংক ছালফেট উৎপন্ন হৈছে আৰু কপাৰক কি কৰি দিছে অপসাৰিত হৈছে অৰ্থাৎ যিবোৰ ৰাসায়নিক বিক্ৰিয়াত এটা মৌলই আন এটা মৌলক তাৰ যোগ এটাৰ পৰা অপসাৰিত কৰে তাকে আমি কি বুলি কওঁ অপসৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বুলি কওঁ তাৰপিছত আমি পাম চাৰি নম্বৰত আমি পাম দি অপসৰণ বিক্ৰিয়া ডি অপসৰণ মানে কি দুবাৰ অপসৰণ কৰিব অৰ্থাৎ আয়নৰ বিনিময় ঘটে এতিয়া চোৱা যিবোৰ ৰাসায়নিক বিক্ৰিয়াত বিকিয়ক পদাৰ্থৰ মাজত কি হয় আয়নৰ বিনিময় ঘটে এতিয়া মই চোৱা এটা ৰাসায়নিক বিক্ৰিয়া লিখিছোঁ আগৰ পৰা যে ছ'ডিয়াম ছালফেটে যদি বেৰিয়াম ক্লোৰাইডৰ লগত বিক্ৰিয়া ঘটে তেতিয়াহ'লে মই কি পাইছিলোঁ বেৰিয়াম ছালফেট আৰু ছডিয়াম ক্লৰাইড ইয়াক মই সমান কৰি দিলোঁ দুটা দুটা সেইটো এতিয়া চোৱা ইয়াত চোৱা ইয়াত মই কি পাইছোঁ মোৰ ভাগৰ ছ'ডিয়াম আয়ন আছে আৰু ছালফেট আয়ন আছে ঠিক সেইদৰে বেৰিয়াম ক্ল'ৰাইডত চোৱা মোৰ মোৰ বেৰিয়ামে আয়ন আছে আৰু ক্ল'ৰাইড আয়ন আছে এতিয়া চোৱা কাচিনৰ যিকেইটা সোঁহফালে থাকে তাক আমি কি বুলি কওঁ বিকিয়ক পদাৰ্থ বুলি কওঁ এতিয়া চোৱা ছালফাৰ আৰু বেৰিয়াম লগ লাগিছে ছালফাৰ আৰু বেৰিয়াম লগ লাগিছে এটা আয়নে এটা আয়নক অপসাৰিত কৰিছে আৰু ইয়াৰ পৰা মই কি পাই গৈছোঁ বেৰিয়াম ছালফেট পাইছোঁ এইটো বেৰিয়াম ছালফেট আৰু ছ'ডিয়াম আৰু কাৰ অপসাৰিত হৈছে ক্লৰিন এতিয়া চোৱা ছ'ডিয়াম আৰু ক্ল'ৰিনৰ লগ লাগি পেলাই মই কি পাইছোঁ ছ'ডিয়াম ক্লৰাইড পাইছোঁ অৰ্থাৎ যিবোৰ ৰাসায়নিক বিক্ৰিয়াত বিক্ৰিয়ক পদাৰ্থ দুটাৰ মাজত কি হয় আয়নৰ বিনিময় ঘটে তাক আমি কি বুলি কওঁ দি অপসৰণ বিক্ৰিয়া তাৰ পাছত আমি চাম তাপ বৰ্জ্য আৰু তাপ্ৰাহী বিক্ৰিয়া এতিয়া চোৱা তাপ বৰ্জ্য বিক্ৰিয়া কি যিবিলাক ৰাসায়নিক বিক্ৰিয়াত আমাৰ কি উৎপন্ন হ'ব তাপ উৎপন্ন হ'ব তাক আমি কি বুলি ক'ম তাপ বৰ্জী বিক্ৰিয়া এতিয়া চোৱা আমি আৰু জানিব লাগিব তাপ বৰ্জ্য আৰু গ্ৰাহী বিকিয়া তাপ বৰ্জি আৰু তাপ গ্ৰাহী বিকিয়া এতিয়া চোৱা যিবোৰ ৰাসায়নিক বিক্ৰিয়াত আমাৰ কি উৎপন্ন হ'ব তাপ উৎপন্ন হ'ব তাক আমি কি বুলি ক'ম টাপ বৰ্জি বিক্ৰিয়া অৰ্থাৎ মিথেনক যদি মই বায়ুৰ পৰিৱেশত জ্বলাই দিওঁ তেতিয়াহ'লে মোৰ কি উৎপন্ন হ'ব কাৰ্বন ডাই অক্সাইড গেছ পানী আৰু কি উৎপন্ন হ'ব মোক ট উৎপন্ন হ'ব তাপ এতিয়া এইকেইটা মই সমান কৰিম কাৰ্বন এটা আছে কাৰ্বন ডাই অক্সেড অক্সিজেন দুটা আছে দুটা আছে হাইড্ৰ'জেন চোৱা ইয়াত দুটা আছে এইফালে চাৰিটা আছে গতিকে মই চাৰিটা হ'বলৈ হ'লে কি কৰিব লাগিব ইয়াত মই দুই এটা দিব লাগিব দুই দিয়াৰ লগে লগে মোৰ অক্সিজেনকেইটা হৈ গ'ল দুটা হৈ গ'ল আৰু ইয়াতো মোৰ কি হৈ যাব দুটা হৈ যাব অক্সিজেন চাৰিটা আছে ইয়াত দু চাৰিটা হৈ যাবলৈ হ'লে আমি ইয়াত দুই এটা দিব লাগিব এইটো হৈছে তোমালোকৰ তাপ বৰ্জীৱিক্ৰিয়া যিবোৰ ৰাসায়নিক বিক্ৰিয়াত টাব উৎপন্ন হয় তাক আমি কি বুলি কওঁ টাপ বৰ্জীৱিকা বুলি কওঁ আৰু যিবোৰ ৰাসায়নিক বিক্ৰিয়াত টাব শোষণ বা শোষিত হয় তাক আমি কি বুলি কওঁ তাপগ্ৰাহী বিক্ৰিয়া অৰ্থাৎ যদি মই নাইট্ৰজেন আৰু অক্সিজেনৰ লগত বিক্ৰিয়া কৰোঁ তেতিয়াহ'লে মোৰ কি হ'ব নাইট্ৰা অক্সাইড উৎপন্ন হ'ব এতিয়া চোৱা এইটো সমান কৰিবলৈ হ'লে মই কি কৰিব লাগিব দুই এটা দিব লাগিব সেইটো হৈছে তোমালোকৰ তাপগ্ৰাহী বিক্ৰিয়া তাৰ পাছত তোমালোকে আৰু জানিব লাগিব জাৰণ আৰু বীজাৰণৰ বিষয়ে জাৰণ আৰু আমাক কি লাগিব বীজাৰণ এতিয়া আমি জানিম কেনেকৈ জাৰণ কোনটো বীজাণ কোনটো এতিয়া চোৱা যিবোৰ ৰাসায়নিক বিক্ৰিয়াত পদাৰ্থ এটাই অক্সিজেন লাভ কৰে বা হাইড্ৰজেন গেছ হাইড্ৰজেন হেৰুৱাই দিয়ে তাক আমি কি বুলি ক'ম জাৰণ বুলি ক'ম অৰ্থাৎ জাৰণত অক্সিজেন লাভ কৰিব বা হাইড্ৰজেন হেৰুৱাব এতিয়া চোৱা হাইড্ৰজেনে পানীৰ লগত লগ লাগিলে কি উৎপন্ন হয় হাইড্ৰজেন আৰু অক্সিজেনৰ মাজত লগ লাগিলে আমাৰ কি উৎপন্ন হয় পানী উৎপন্ন হয় এতিয়া চোৱা অক্সিজেন ইয়াত কি হৈছে লাভ হৈছে অক্সিজেন লাভ কৰি পেলাই মই কি পাইছোঁ পানী উৎপন্ন হৈছে এতিয়া মই সমান কৰি দিলে ইয়াত দুই এটা দিব লাগিব এইটো হৈছে জাৰণ বিকিয়া ঠিক সেইদৰে বীজাড়ত কি হয় অক্সিজেন হেৰুৱাব বা হাইড্ৰজেন লাভ কৰিব এতিয়া চোৱা জিংক অক্সাইডক যদি মই কাৰ্বনৰ পৰিৱেশত বিক্ৰিয়া ঘটাওঁ তেতিয়াহ'লে মই কি পাম জিংক আৰু কাৰ্বন মন অক্সাইড পাম এতিয়া চোৱা ইয়াত কি হৈছে অক্সিজেনটো হেৰুৱাইছে জিংকে অক্সিজেনটো হেৰুৱাই পেলাই কি উৎপন্ন হৈছে জিংক পাইছে অৰ্থাৎ জিংক অক্সাইড জিংকলৈ পৰিৱৰ্তন হৈছে গতিকে জিং কি হৈছে ইয়াত বীজাৰণ ঘটিছে তাৰপিছত আমি চাম জাৰণ বীজাৰণ বিক্ৰিয়া জাৰণ জাৰণ বীজাৰণ বা জাৰণ বীজাৰণৰ তোমালোকৰ আন এটা নাম হৈছে ৰেডক্স বিক্ৰিয়া অৰ্থাৎ যিবোৰ ৰাসায়নিক বিক্ৰিয়াত জাৰণ বীজাৰণ দুয়োটা ঘটে তাক আমি কি বুলি ক'ম জাৰণ বীজাৰণ বা ৰেডক্স বিক্ৰিয়া বুলি ক'ম এতিয়া মই এটা চোৱা এটা মই উদাহৰণ লৈছোঁ যে মই কপাৰ অক্সাইডক যদি মই হাইড্ৰজেনৰজনৰ লগত বিক্ৰিয়া ঘটাও বায়ুৰ টাপ পৰিৱেশ তাপ দিলে তেতিয়া মোৰ কি হ'ব কপাৰ আৰু পানী উৎপন্ন হ'ব এতিয়া চোৱা ইয়াত যিটো মোৰ কপাৰ অক্সাইড কপাৰ অক্সাইড অৰ্থাৎ কপাৰ অক্সাইড মোৰ ভাগত কি হৈছে বীজাণ ঘটিছে কাইলৈ কপাৰ কপাৰ অক্সাইডৰ বীজাণ ঘটি পেলাই কি হৈছে বীজাড় হৈছে আৰু হাইড্ৰজেনটো চোৱা হাইড্ৰজেনে অক্সিজেনটোৰ লগত লগ পাই কি উৎপন্ন হৈছে পানী উৎপত্তি হৈছে অৰ্থাৎ ইয়াত কি ঘটিছে মোৰ ভাব জাৰণ ঘটিছে অৰ্থাৎ যিবোৰ ৰাসায়নিক বিক্ৰিয়াত জাৰণ আৰু বীজাৰণ দুয়োটা ঘটে তেতিয়া আমি তাক কি বুলি কওঁ জাৰণ বীজাৰণ বিক্ৰিয়া বুলি কওঁ এতিয়া তোমালোকে প্ৰথমতে আমি কি শিকিলোঁ যে ৰাসায়নিক বিক্ৰিয়া কি বস্তু ৰাসায়নিক সমীকৰণ কি বস্তু তাৰপিছত আমি পালোঁ জকা সমীকৰণ কি যে যিবোৰ ৰাসায়নিক বিক্ৰিয়া তোমালোকৰ বিক্ৰিয় আৰু বিক্ৰিয়াজাত পদাৰ্থৰ পৰমাণু সংখ্যা যদি সমান নাথাকে তেতিয়া আমি তাক কি বুলি কওঁ জকা সমীকৰণ বুলি কওঁ আৰু যদি দুটা ৰাসায়নিক সমীকৰণৰ বিকিয়ক আৰু বিক্ৰাজাত পদাতৰ পৰিমাণো সমান থাকে তেতিয়া আমি তাক কি বুলি কওঁ সন্তুলিত ৰাসায়নিক সমীকৰণ বুলি কওঁ তাৰ পাছত আমি কেইটামান মৌলো চালোঁ যিকেইটা মৌলত আমি কোনটো মৌলৰ কেইটা আমাক আয়ন এৰি দিয়ে সেয়া শিকিলোঁ তাৰপাছত তোমালোকে শিকিলা ৰাসায়নিক বিক্ৰিয়া বিভিন্ন প্ৰকাৰবিলাক ৰাসায়নিক বিক্ৰিয়া আমি চাৰি প্ৰকাৰৰ পালোঁ মেইনলি চাৰি প্ৰকাৰৰ প্ৰথমটো হৈছে তোমালোকৰ প্রথম বিজ্ঞা তো তোমালোকৰ প্রথমতে তোমালোকে পাবা সংযোজন বিক্ৰিয়াকেইটা লিখি লোৱা আছে চোৱা প্ৰথম প্ৰথম আমি পাম সংযোজন বিক্ৰিয়া তাৰপিছত পালোঁ আমি বিযোজন বিক্ৰিয়া যে সংযোজন বিক্ৰিয়াত কি হয় দুটা পদাৰ্থ লগ লাগি পেলাই এটা পদাৰ্থ উৎপন্ন হয় ঠিক সেইদৰে বিযোজন বিক্ৰিয়াত এটা পদাৰ্থ ভাগি পেলাই আমাৰ কি হয় দুটা পদাৰ্থ উৎপন্ন হয় অপসাৰণ বিক্ৰিয়াত কি হয় এটা মৌলৈ আন এটা মৌলক অপসাৰিত কৰে অৰ্থাৎ জিংক আৰু কপাৰ ছালফেটৰ মাজত যদি বিক্ৰিয়া ঘটে মোৰ জিংক ছালফেট আৰু কি উৎপন্ন হয় কপাৰ উৎপন্ন হয় কিয়নো জিংক কপাৰতকৈ অধিক সক্ৰিয় সেইকাৰণে কি কৰে জিংকে কপাৰক অপসাৰিত কৰে আৰু জিংক ছালফেট উৎপন্ন হয় তাৰপিছত আমি পালোঁ ডি অপসৰণ বিক্ৰিয়া ডি অপসৰণ বিক্ৰিয়াত কি হয় আয়নৰ বিনিময় ঘটে ইয়াত চোৱা তোমালোকে ছডিয়াম আয়নে কাৰ লগত লগ লাগিছে ক্লয়িনৰ লগত লগ লাগিছে আৰু ছ'িয়াম ক্লাইন উৎপন্ন হৈছে ঠিক সেইদৰে বেৰিয়ামে ছালফেটৰ লগত লগ লাগি পেলাই কি উৎপন্ন হৈছে ভাগৰ বেৰিয়াম ছালফেট উৎপন্ন হৈছে তাৰপিছত আমি পালোঁ টাপ বৰ্জী আৰু টাপগ্ৰাহী বিক্ৰিয়া যিবিলাক বিক্ৰিয়াত আমাৰ টাব উৎপন্ন হয় তাক আমি তাপ বৰ্জী বিকিয়া বুলি কওঁ অৰ্থাৎ যদি মই মিথেন গেছক যদি বায়ু পৰিৱেশত জ্বলাই দিওঁ তেতিয়াহ'লে মোৰ কাৰ্বন ডাই অক্সাইড গেছ আৰু পানী উৎপন্ন হয় আৰু লগতে মই কি পাম মই টাব পাম ঠিক সেইদৰে যিবোৰ ৰাসায়নিক বিক্ৰিয়াত টাব শোষণ হয় তাক আমি কি বুলি কওঁ টাপগ্ৰাহী বা তাৰ শোষিত বিক্ৰিয়া বুলি কওঁ যদি মই নাইট্ৰজেন আৰু অক্সিজেনৰ লগত বিক্ৰিয়া ঘটে তেতিয়াহ'লে মোৰ কি হ'ব নাইট্ৰাক্স অক্সাইড উৎপন্ন হয় তাৰপিছত আমি পালোঁ জাৰণ আৰু বীজাৰুণ যিবোৰ বিক্ৰিয়াত পদাৰ্থ এটাই অক্সিজেন লাভ কৰে বা হাইড্ৰজেন হেৰুৱায় তেতিয়া তাক আমি কি বুলি কওঁ জাৰণ বুলি কওঁ এতিয়া চোৱা ইয়াত মোৰ অক্সিজেনটো লগ লাগিছে অক্সিজেন লগ লাগি পেলাই মোৰ কি হৈছে পানী উৎপন্ন হৈছে ঠিক সৈতে বীজাৰণত কি হয় মোৰ ভাগৰ অক্সিজেন হেৰুৱাই বা হাইড্ৰজেন লাভ কৰিব জিংক অক্সাইডে জিংক জিংক অক্সাইডে অক্সিজেনটো হেৰুৱাই পেলাই কি পাইছে জিংক হৈছে গতিকে কি হৈছে বিজাৰিত হৈছে তাৰপিছত আমি পাইছোঁ যে জাৰণ বীজাৰণ বা ৰেডক্স বিক্ৰিয়া যিবোৰ বিক্ৰিয়াত জাৰণ বীজাৰণ দুয়োটা ঘটে তাক আমি কি বুলি কওঁ জাৰণ বীজাৰুণ বিক্ৰিয়া বা হেডক্স বিক্ৰিয়া বুলি কওঁ এতিয়া চোৱা কপাৰ অক্সাইডে যদি হাইড্ৰজেনৰ লগত বিক্ৰিয়া কৰে তেতিয়াহ'লে মই কি পাম মই কপাৰ কপাৰ আৰু পানী পাওঁ এতিয়া চোৱা কপাৰ অক্সাইডে অক্সিজেনটো হেৰুৱাই পেলাই কপাৰলৈ কি হৈছে বীজাণ হৈছে ঠিক সেইদৰে হাইড্ৰজেনে অক্সিজেনটো লাভ কৰি পেলাই কি হৈছে পানী উৎপ উৎপত্তি হৈছে আমি ৰাসায়নিক বিজ্ঞান আৰু সমীকৰণৰ বিষয়ে এইখিনি জানিলে যথেষ্টই হৈ যাব তোমালোকে বাকী যি কুৱেশ্যন আছে সেয়া তোমালোকে কৰি চাবা আৰু যদি বুজি নোপোৱা তেতিয়াহ'লে আমাক কমেণ্ট কৰি জনাবা আৰু আমি ডিছক্ৰিপশ্যনত ইয়াৰ যিটো নোটছ সেই নোটছটো আমি দি দিছোঁ তোমালোকে তাৰ পৰাও চাই ল'বা আৰু আশা কৰোঁ তোমালোকে ভিডিঅ'টো বুজি পাইছা আৰু নেক্সট ভিডিঅ'টো চাবৰ কাৰণে পাবৰ বাবে তোমালোকে আমাৰ যিটো চেনেল মন অফ মেথছ ক্লাছেছ সেইটো ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ